নমস্কাৰ মই অমূল্যই আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল এডভান্স এক্সেল পাৱাৰ BI এণ্ড টেবলো ট্ৰেইনিঙলৈ আজিৰ ভিডিঅ'টোত আমি ডিছকাশ্যন কৰিম এডভান্স এক্সেলৰ হিডেন ফাংচনৰ ওপৰত হিডেন ফাংচনবোৰ কি হয় কেনেদৰে আমি সাবটোটেল ইউজ কৰি হিডেন ফাংচন এপ্লাই কৰোঁ এক্সেলত টেবুল কি হয় কেনেদৰে আমি টেবুল কনভাৰ্ট কৰোঁ আৰু জেনেৰেলি এন্ট্ৰি কৰা নিউমেৰিক ডাটা আৰু টেবুলৰ মাজত ফৰ্মুলাৰ কি ডিফাৰেন্স থাকে চুজ ফৰ্মুলা কি হয় অফছেট কি হয় টেক্সট ফাংচন কি হয় এই গোটেইখিনিৰ ওপৰত আলোচনা কৰিম আহক আমি ভিডিঅ'টোৰ মাজলৈ সোমাই যাওঁ আজি এইখিনি ৰ' ডাটাৰ ওপৰত এপ্লাই কৰি চাম এইখিনি হ'ল মোৰ ৰ' ডাটা জেনেৰেলি আমি এই ডাটাখিনিক টেবুল বুলি কওঁ এনেদৰে লিখিলে আমি টেবুল বুলি কওঁ কিন্তু এখন টেবুল নহয় ইয়াত জাষ্ট গ্ৰিড লাইন দিয়া আছে গ্ৰিড লাইনখিনি দিলে এখন টেবুল নহয় ইয়াক টেবুল হ'বলৈ হ'লে ইয়াক টেবুলত কনভাৰ্ট কৰিব লাগিব আৰু টেবুলত কনভাৰ্ট কৰাৰ লগে লগে ইয়াত ফৰ্মুলা ষ্ট্ৰাকচাৰটো কমপ্লিটলি চেঞ্জ হৈ যায় এতিয়া ইয়াক যদি মই টেবুলত কনভাৰ্ট কৰোঁ তেতিয়াহ'লে যিকোনো এটা চেলত মই মাউচটো ৰাখি মই কীবৰ্ডত যদি মই কণ্ট্ৰল T প্ৰেছ কৰোঁ কণ্ট্ৰল T ক্ৰিয়েট টেবুল তেতিয়াহ'লে ই টেবুলত ক্ৰিয়েট হ'ব বা নহ'লে মই কণ্ট্ৰল L মাৰিব পাৰোঁ কণ্ট্ৰল L প্ৰেছ কৰিলেও ই টেবুলত ক্ৰিয়েট হ'ব টেবুলত কনভাৰ্ট হৈ যাব অ'কে কৰিলোঁ এইখন হ'ল টেবুল কনভাৰ্ট এতিয়া ইয়াত যে ফিল্টাৰ কৰা মই জেনেৰেলি বেলেগ ধৰণে গৈ আকৌ মই ইয়াত ফিল্টাৰ লগাব নালাগে কাৰণ প্ৰতিটো কলমতেই অলৰেডি ফিল্টাৰ লাগি গৈছে য'ৰ পৰা মোক যি লাগে মই তাকেই চিলেক্ট কৰি ল'ব পাৰোঁ এইটো হ'ল টেবুলৰ সুবিধা আৰু টেবুলত যেতিয়া আমি টেবুল কনভাৰ্ট কৰোঁ তাত ফৰ্মুলা ষ্ট্ৰাকচাৰবিলাক কমপ্লিটলি চেঞ্জ হৈ যায় এতিয়া ইয়াত যদি মই চাম ইউজ কৰোঁ মই শ্বৰ্টকাটেই কৰিছোঁ অল্ট ইকুৱেল এইটো হ'লে চাম হয় এইটো চামত মোৰ ফৰ্মুলাটো কি আহিছে ইকুৱেল সাবটোটেল 109, P1 যিটো মোৰ ফৰ্মুলাটো কৈছিলোঁ হিডেন ফাংচন 109 এইটো হ'ল আমাৰ হিডেন ফাংচনটো লৈছে 109 চাম এই টেবুল হোৱাৰ কাৰণে তাত ফৰ্মুলাটো এনেদৰে আহিছে যদি একেখিনি ডাটাকে যদি মই কপি কৰি মই তলত পেষ্ট কৰোঁ আৰু ইয়াত মই টেবুল কনভাৰ্ট কৰা নাই সেম ফৰ্মুলা মই ইয়াতো মাৰিছিলোঁ অল্ট ইকুৱেল ইয়াতো যদি মই অল্ট ইকুৱেল প্ৰেছ কৰোঁ তেতিয়া কিন্তু মোৰ ফৰ্মুলা ষ্ট্ৰাকচাৰটো ইকুৱেল চাম B16 B19 মানে এই ৰেঞ্জটোত মোৰ চাম হৈছে 210 ঠিকদৰে টেবুলত কিন্তু আমাৰ ফৰ্মুলা ষ্ট্ৰাকচাৰটো কমপ্লিটলি চেঞ্জ হৈ যায় ঠিকদৰে ইয়াত যদি মই বিচাৰোঁ যে মোক এভাৰেজ লাগে ইকুৱেল সাবটোটেল এভাৰেজত মই 1 ইউজ কৰিব পাৰোঁ আইদাৰ 101 ইউজ কৰিব পাৰোঁ মই যদি 101 ইউজ কৰিছোঁ কমা দেন চিলেক্ট দ্য ৰেঞ্জ এইটো হ'ল এভাৰেজ 69.5 মই যদি ৰেঞ্জটো চিলেক্ট কৰি চাওঁ 69.5 টোটেল কাউণ্ট হৈছে 10 চাম আছে 695 এবছলিউটলি ৰাইট ঠিক এদৰে P3 মই যদি বিচাৰোঁ কাউণ্ট A বা মেক্স লাগে সাপোজ মোক ইকুৱেল সাবটোটেল মেক্সত মই 4 ইউজ কৰিছোঁ 104 নকৰোঁ কমা দেন চিলেক্ট দ্য ৰেঞ্জ মেক্স আটাইতকৈ হাইয়েষ্ট ভেলুটো হ'ল মোৰ 90 গতিকে এনেদৰে আমি হিডেন ফাংচনখিনি ইউজ কৰিব পাৰোঁ সাবটোটেল দি এটাইকেইটা ফৰ্মুলাত আমাৰ হিডেন ফাংচনটো কি হয় ফাংচন নেম চব মই দিয়া আছে আপোনালোকে এইখিনি ইউজ কৰি চাব মই গোটেইখিনি ইউজ নকৰোঁ কাৰণ ফৰ্মুলাটো এইখিনি ফৰ্মুলা আপোনালোকে নিজে ইউজ কৰিব নহ'লে মোৰ ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব সেয়ে মই এনেদৰে গোটেইখিনি ফাংচনখিনিৰ নামবোৰ দি দিছোঁ আৰু কোনটো ফাংচনে কি বুজায় সেইটো মই লিখি দিছোঁ গতিকে আপোনালোকে এখিনি
বুলিয়ান ফাংচনৰ লগতে আমি অন্য কেইটামান ফাংচনৰ বিষয়ে আলোচনা কৰিম এইকেইটা ফাংচন হ'ল আপাৰ লোৱাৰ কনকাটাৰনেট লেফট ৰাইট অফছেট এণ্ড চুজ এতিয়া আপাৰ ফাংচনটোৱে সদায় আমাৰ কি হয় আমি যেতিয়া কিবা সেন্টেন্স লিখোঁ যদি আমি তাক আপাৰ কেছ কনভাৰ্ট কৰিব বিচাৰোঁ তেতিয়াহ'লে আমি আপাৰ ফৰ্মুলাটো ইউজ কৰোঁ ফৰ এক্সাম্পল ইয়াত মোৰ যিকেইটা লিখা আছে এই লিখা এই টেক্সটখিনি মই আপাৰ কেছলৈ কনভাৰ্ট কৰিব লাগে মই কি লিখিম ইকুৱেল কিউ ডাবল পি আপাৰ দেন চিলেক্ট দ্য স্পেচিফাইড ৰেঞ্জ এইটো হ'ল আমাৰ আপাৰ ফৰ্মুলা আপাৰত কি হয় ই সদায় আপাৰ কেছ কনভাৰ্ট কৰে ঠিক এদৰে একেখিনি টেক্সটে যদি মই বিচাৰোঁ যে এইখিনি মোক লোৱাৰত লাগে তেতিয়াহ'লে মই লিখিম লোৱাৰ এইটো হ'ল লোৱাৰ কনভাৰ্ট আপাৰ লোৱাৰ এতিয়া আছে কনকেটাৰনেটত কি হয় আমাৰ আমি ভাগ ভাগকৈ থকা সাপোজ তিনিটা সেলত তিনিটা মোৰ বেলেগ বেলেগ ৱৰ্ড লিখা আছে যেতিয়া মই এটা সেলত কি এটাইটা ৱৰ্ড মিলাই এটা সেন্টেন্স লিখিব বিচাৰোঁ তেতিয়াহ'লে আমি কি ইউজ কৰোঁ কনকেটাৰনেট ইউজ কৰোঁ সাপোজ ইয়াত লিখা আছে এইটো একে এডভান্স এক্সেল এণ্ড পাৱাৰ BI ট্ৰেইনাৰ কি তিনিটা ৱৰ্ড ইয়াতে মিলাই মই এটা সেন্টেন্স বনাব লাগে তেতিয়া আমি কি কৰিম কনকেটাৰনেট ইউজ কৰিম ইকুৱেল কনকেটাৰনেট ফাৰ্ষ্ট টেক্স comma within double quote comma second comma within double quote comma then third word bracket close enter এইটো হ'ল আমাৰ কনকেটাৰনেট মই জুম কৰি দিছোঁ এইটো হ'ল আমাৰ কনকেটাৰনেট এতিয়া আমি লেফ্টে সদায় কি হয় লেফ্টত সদায় লেফ্ট সাইডৰ পৰা আমি কিবা এটা বস্তু বিচাৰিব পাৰোঁ লেফ্ট সাইডৰ পৰা পাৰ্টিকুলাৰ নাম্বাৰ অফ কেৰেক্টাৰ বা এটা পাৰ্টিকুলাৰ ৱৰ্ড তেনেদৰে আমি বিচাৰিব পাৰোঁ সাপোজ ইকুৱেল লেফ্ট and select the text comma suppose মোক দুটা ক্যাৰেক্টাৰ লাগে মই দুটা ক্যাৰেক্টাৰ বিচাৰিছোঁ লেফ্ট সাইডৰ পৰা এই লেফ্ট সাইডৰ পৰা দুটা ক্যাৰেক্টাৰ যদি হয় তেতিয়াহ'লে মোৰ একে আহিব যদি মই দুটাৰ জেগাত মই যদি 10টা বিচাৰোঁ তেতিয়াহ'লে লেফ্ট সাইডৰ পৰা 10টা ক্যাৰেক্টাৰ আহিব একে এডভান্স ঠিক এদৰে ৰাইট টু just opposite the left মুঠতে ইয়াত আমি লেফ্ট লিখিছোঁ তাত আমি ৰাইট লিখিম বস ইমানে ডিফাৰেন্স ইকুৱেল right select the text comma 7 মই 7 ক্যাৰেক্টাৰ বিচাৰিছোঁ 7 ক্যাৰেক্টাৰ হিচাপে মোৰ টেনাৰটো আহিছে এইটো হিচাপে 7 ক্যাৰেক্টাৰ আহিছে তাৰপিছত আহিলে আমাৰ অফছেট ফৰ্মুলাটো মই পিছত আপোনালোকক অফছেট ফৰ্মুলাৰ ওপৰত বহুত শিকাম অফছেট ফৰ্মুলা ইউজ কৰি আমি কেনেদৰে চাৰ্ট বনাব পাৰোঁ এটা ডাটা আমি ডিসপ্লে কৰাব পাৰোঁ অফছেট ইউজ কৰি কিন্তু আজি মই অফছেটৰ ওপৰত বস ইমানেই ক'ম যে অফছেট ফাংচনটো সদায় 0 পৰা ষ্টাৰ্ট হয় যদি আমি 1 পৰা 10 লৈ নাম্বাৰ থাকে তেতিয়াহ'লে অফছেটে সদায় 9 লৈকে পাব লাষ্ট নাম্বাৰটো সদায় কি 9 পাব মানে 1 to 0 বুলি কাউণ্ট কৰে 0 1 2 3 4 by সদায় কাউণ্ট কৰে মানে অফছেট ফৰ্মুলাটো ইউজ কৰি আমি চাৰ্ট বনাওঁ কিন্তু আজি মই জাস্ট অফছেট ফৰ্মুলাটোৰ ওপৰত কৈ দিওঁ কেনেদৰে আমি ৰো বা কলম বিচাৰিব পাৰোঁ অফছেট ইউজ কৰি ইকুৱেল অফছেট মই C6 ৰ পৰা চাইছোঁ comma 3
67 মানে C6 মোৰ C কলমৰ C6 পৰা ই কাউণ্ট কৰিব ই তিনিটা ৰো যাব তিনিটা ৰো পিছত 2 নম্বৰ কলমটো মই বিচাৰি দিব এই তিনিটা ৰো হলে এটো 0 আছিল 1 2 3 আৰু ইফালে 2 যদি মই বিচাৰো নহয় এটো মোক 3 নালাগে সপোজ মোক 5 লাগে আৰু ইয়াত মোক 4 লাগে তেতিয়াহ'লে এই ৰেঞ্জটো মোৰ 0 হ'ব কাৰণ এইটো ৰেঞ্জত যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে নিশ্চয় এটা লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব পুনৰ এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিয়ে আজিলৈ আহোঁ ধন্যবাদ